হ্যালো বন্ধুসকল আৰু বান্ধৱীসকলক আপোনালোককে ভাল খবৰ দিব বিচাৰিছোঁ। আমাৰ নগাঁও কৌশলীৰ পৰা মিলনজ্যোতি পথ দাদা এজন আছে, দাদাৰ নাম হ'ল বিশ্বজিৎ পাল দা। এই বিশ্বজিৎ পাল দাদাৰ ঘৰত খুব ধুনীয়া ধুনীয়া শাড়ী আছে, তাত শাড়ী বিক্ৰী কৰে দাদাৰ ঘৰত। জেন্টছৰ কাৰণে পায়জামা আৰু লেডিজৰ কাৰণে শাড়ী একদম কম ৰেটত দিয়ে, শাড়ী দিয়ে। দুৰ্গা পূজাৰ কাৰণে শাড়ীবিলাক বিক্ৰী কৰে আৰু জেন্টছৰ কাৰণে পায়জামাবিলাক বিক্ৰী কৰে, একদম কম ৰেটত বিক্ৰী কৰে। আপোনালোকে এবাৰ যদি দাদাৰ ঘৰত যায় মানে পাগল হৈ যাব, পাগল হৈ যাব। আপোনালোকে এবাৰ গ'লে মানে শাড়ী ইমান ধুনীয়া ধুনীয়া শাড়ী আনে, আপোনালোকে চালে পাগল হৈ যাব। আপোনালোকক মই ভিডিঅ'ৰ মাজত শাড়ীবিলাক দেখাই দিম আৰু মোক মোবাইল নম্বৰখিনি দি দিম, আপোনালোকে যোগাযোগ কৰি পেলাই আপোনালোকে শাড়ীবিলাক আনিব পাৰিব। মই এতিয়া আপোনালোকক শাড়ীবিলাক দেখাই আছোঁ, আপোনালোকে মনোযোগ সহকারে ভিডিঅ'টো চাই থাকক। মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰিম। এয়া আপোনালোকে দেখাই পাইছে ভিডিঅ'ৰ মাজত লেডিজ আইটেমখিনি কিমান ধুনীয়া ধুনীয়া আইটেম আপোনালোকে দেখাই পাইছে, কিমান ধুনীয়া ধুনীয়া কাপোৰ বাহিৰৰ পৰা আনিছে, কলকাতাৰ পৰা আনিছে কাপোৰখিনি। আপোনালোকে চাওক ভিডিঅ'ৰ মাজত কিমান ধুনীয়া ধুনীয়া হয়। মই ৰেটখিনি ক'ব নাজানো, কাৰণ কিমান কিমান ৰেট মই নাজানো। বহুত ধুনীয়া ধুনীয়া কাপোৰ হয়। আপোনালোকে যাব, মোবাইল নম্বৰ আপোনালোকক দি দিম, মোবাইল নম্বৰ চাই পেলাই আপোনালোকে যোগাযোগ কৰি পেলাই আপোনালোকে যাব পাৰে। হয়তো আপোনালোকে চিনি নাপাবও পাৰে, মই মোবাইল নম্বৰটো দি দিম, মোবাইল নম্বৰত ফোন কৰি পেলাই আপোনালোকে যাব। নগাঁও কৌশলী কোৱা মিলনজ্যোতি পথ হয়, আপোনালোকে যাই পেলাই যোগাযোগ কৰি পেলাই কাপোৰখিনি আনিব। কিমান ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকে দেখাই পাইছে ভিডিঅ'ৰ মাজত, এয়া চাই লওক। লেহেংগা আছে আৰু জেন্টছৰ পাঞ্জাবী আছে, গামছা আছে, সকলো আইটেম আছে। আপোনালোকে যাই পেলাই এবাৰ চাই পেলাই আহিব, আহিলে আপোনালোকে আনিব পাৰিব। আৰু আপোনালোকে যদি ৰুমৰ ভিতৰত এবাৰ সোমাই আপোনালোকে আহিবলৈ মন নাযাব। কিমান ধুনীয়া ধুনীয়া কাপোৰ মই গৈছিলোঁ, যাই পেলাই মই ভিডিঅ' কৰি আনিছোঁ, বহুত ধুনীয়া ধুনীয়া কাপোৰ হয়। মই এটা পাঞ্জাবী ল'ম, পিছত ল'ম আৰু, বহুত ধুনীয়া ধুনীয়া পাঞ্জাবী হয়। এয়া চাই লওক, জেন্টছৰ আইটেমো পাব, লেডিজ আইটেমো পাব। এইটো হ'ল লেডিজ আইটেম, তলত আছে জেন্টছ আইটেম। জেন্টছৰ আইটেম আছে, লেডিজৰ আইটেম আছে, মেখেলা আছে লেডিজৰ কাৰণে, খুব ধুনীয়া ধুনীয়া কাপোৰ আছে। এয়া দেখাই পাইছে কাপোৰখিনি, এয়া চাই থাকক ভিডিঅ'ৰ মাজত। এই কাপোৰখিনি চাইছে কিমান ধুনীয়া ধুনীয়া হয়। আপোনালোকে দামা দামী কৰি পেলাই আনিব পাৰিব, একদম নহয়, আপোনালোকে দামা দামী কৰি পেলাই আনিব পাৰিব। আৰু আপোনালোকে এবাৰ গ'লে আপোনালোকে বুজিব পাৰিব কিমান ভাল লাগে আপোনালোকে কাপোৰখিনি। আপোনালোকে দেখাই পাইছে ভিডিঅ'ৰ মাজত কিমান ধুনীয়া ধুনীয়া শাড়ী আপোনালোকক দেখাব পাৰিছোঁ। এই শাড়ীবিলাক প্ৰত্যেক বছৰে দাদাই শাড়ীবিলাক বিক্ৰী কৰে। এই ভিডিঅ'টো চাই পেলাই যদি আপোনালোকে ভাল পাইছে অৱশ্যই লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নালাগে। ছাবস্ক্ৰাইব কৰি চাব লাগে, মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে কৰিলোঁ, ধন্যবাদ।